নমস্কাৰ, মই নবজিৎ ভাগৱতী। ডিমা হাসাওত বান আৰু ভূমিস্খলনে ভয়াৱহ অৱস্থাৰ সৃষ্টি কৰে। নিউ হাফলং ষ্টেচনত থিয় হৈ থকা এখন ৰেল বোকা আৰু পানীয়ে বগৰাই পেলালে। কিয় এনে বিভাজন, অৰ্থাৎ কিয় এনে ধ্বংসলীলাৰ সৃষ্টি কৰিলে প্ৰকৃতি ৰুষ্ট কোনখিনিত হ'ল? আনকি তাত যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা হৈছে তাৰ পানেলত বোকা আৰু পানীৰে উৰাই আছে, প্ৰকৃতি ৰুষ্ট হৈছে। ক'ৰবাত নিৰ্মাণ কাৰ্যত খেলি মেলি আছিল নেকি? কাৰাকৰম পাছত চীনেও নিৰ্মাণ কৰিছে তেনেকুৱা ৰাষ্ট্ৰীয় ঘাইপথ, তেনেকুৱা ঘাইপথ, কিন্তু তাত তেনেকুৱা ডিভাইচ ষ্টেচন, তেনেকুৱা ধ্বংসলীলাৰ সৃষ্টি এতিয়াও প্ৰকৃতি কৰা নাই। তাত শৰ্মা মেথড ব্যৱহাৰ কৰা হৈছিল, যিসমূহ শ্লব অৰ্থাৎ এথলে অৰ্থাৎ পাহাৰ কেনেদৰে কাটিব লাগে তাত এটা মেথড ব্যৱহাৰ কৰা হৈছিল। ডিমা হাসাওত হয়তো তেনেকুৱা কোনো মেথড ব্যৱহাৰ কৰা হোৱা নাছিল। চীনে যি মেথড ব্যৱহাৰ কৰিছে সেই শৰ্মা মেথডৰ স্ৰষ্টা হ'ল এগৰাকী অসম সন্তান। তেখেত বৰ্তমান লণ্ডনৰ ইম্পেৰিয়েল কলেজৰ এমেৰিটাছ ডক্টৰ সাৰদা শৰ্মা। তেখেতে যে আমাৰ লগত আছে, তেখেতে ক'ব ডিমা হাসাওত কিয় এনেধৰণৰ ধ্বংসলীলাৰ সৃষ্টি কৰিলে প্ৰকৃতি, ক'ৰবাত আমি ভুল কৰি পেলালো নেকি, সেই সকলো কথা ক'ব ডক্টৰ সাৰদা শৰ্মা। ডিমা হাসাওত ভয়াৱহ বান আৰু ভূমিস্খলনে যি ধ্বংসলীলাৰ সৃষ্টি কৰিলে তাত দুটা কাৰণ সাধাৰণতে আহিছে, যে এটা হ'ল ৰাষ্ট্ৰীয় ঘাইপথ আৰু এটা হ'ল ৰেলৱে লাইন, নতুনকৈ যিটো ৰেলৱে লাইন তাত নিৰ্মাণ কৰা হৈছে। আৰু সকলোৱে দেখিছে যে নিউ হাফলং ষ্টেচনটো তাত ধ্বংসপ্ৰাপ্ত হৈছে আৰু তাত আহি বাহিৰৰ পৰা অহা যি জাবৰ জোঁথৰ বোকা পানী গোটেই ফুটি পেলাইছে। আনকি বাহিৰৰ পৰা যি পানী, বৰষুণৰ পানী বা বানপানীৰ পানী আহি পেলাই যি আহিছে সেই ট্ৰেইন এখনেৰে তাত থকা ৰেল লাইনত থকা ট্ৰেইন এখন বগৰাই পেলাইছে। এনে ধৰণৰ ধ্বংসলীলা হৈছে ডিমা হাসাওত। এইটো কি কাৰণে হ'ব পালে? যিহেতু আপুনি শৰ্মা মেথড নিৰ্মাণ আপুনি স্ৰষ্টা, তাৰোপৰি শ্লপিং শ্লব যিসকল শ্লব থাকে এঢলীয়া য'ত কৰা হয় তাত আপুনি তাৰ আপোনাৰ মেথডটোৱে তাত ইউজ কৰা হয়, গতিকে তেনেস্থলত আপুনি এই সন্দৰ্ভত কি ক'ব যে কি কাৰণে হ'ব পাৰে? এইটো হেৰি হ'ল, আচল মেইন কথা হ'ল গোটেই প্ৰব্লেম হ'ল গৈ নেচাৰ, নেচাৰ ডিষ্টাৰ্ব কৰিলে সদায় গণ্ডগোল লাগিবই। এই আনপ্লেনড প্ৰগ্ৰেছ কৰিব গ'লে এইটো এটা সদায় প্ৰব্লেম। নেচাৰৰ হেৰি হ'ল গৈ যে কোনোবাই যদি ডিষ্টাৰ্ব কৰে ইট গ'জ ইট বেক ট্ৰাইজ টু গেট ইন টু ইকুইলিব্ৰিয়াম, সেইটো হ'ল গৈ নেচাৰৰ হেৰি। কিন্তু এতিয়া আমাৰ আৰু এটা প্ৰব্লেম হ'ল গৈ যে এই ক্লাইমেটৰ এফেক্ট, যিহেতু বৰষুণ ইমান বেছি হৈছে সেইটো বহুতে কৈছিলোঁ ক্লাইমেট চেঞ্জৰ কাৰণে হৈছে বুলি পেলাই, সেইটো মষ্ট প্ৰবেবলি ৰাইট, গতিকে সেইটো হৈছে বুলি ক'ব লাগিব। নহ'লে এতিয়া আগতে সদায় মনচুন আৰম্ভ হয় জুনত, এইবাৰ এতিয়া এপ্ৰিলৰ বিগিনিঙতে মে'ৰ মাজভাগতে ইমান ডাঙৰ বৰষুণ যে কি হৈছে, গতিকে এইটো কিবা এটা বেলেগ কাম এটা হৈছে। গতিকে সেইকাৰণে আমি এতিয়া সেইটো যে হ'ব পাৰে সেইটো কথা হ'ল যে বৰষুণ বেছি হৈছে আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ কাম মানে য'ত আনপ্লেন কৰিব গ'লেই সদায় গণ্ডগোল লাগে যিকোনো হেৰিতে, কাৰণ প্লেন কৰি পেলাই ভালকৈ এনালাইচিছ কৰি ভালকৈ কাম কৰিব লাগে। সৰু সুৰা কাম কৰিব গ'লেই ঠিক আছে, কিন্তু অকণমান তাতকৈ বেছি কৰিব গ'লেই প্লেন নকৰাকে জাষ্ট গৈ হেৰিয়ে এতিয়া ৰেলৰ লাইন বহাব লাগে, ধাম ধুমুখা পাহাৰ কাটি পেলাই ৰেলৰ লাইন বলাই গৈছে, কিন্তু পিছ ৰেলৰ লাইন কাটাৰ কাৰণে সিফালে কি হৈছে সেই কথা কোনোবাই এনালাইচিছ কৰিছে নে নাই সেইটো কথা মই নাজানো। নিয়মমতে কৰিব লাগে, কৰিব লাগে, সেইটো কৰিব লাগিছিলে আগতেই যে এইখিনিতে মই কাটিম, গতিকে তাৰ এফেক্ট কি হ'ব এই পাহাৰখনৰ সেইটো কথা জানিব লাগে। সেইটো কৰিছিলে নে নাই ক'ব নোৱাৰো, কৰিব লাগিছিলে, সেইটো এটা পাৰ্ট অফ ডিজাইন প্ৰচেছ। আপুনি শৰ্মা মেথড এটা আপুনি চেষ্টা বা আপুনি উলিয়াইছে যে শ্লব সমূহ কৰোঁতে যিটো কাৰাগৰম পাছত বা চাইনাই যিটো বনাইছে, চীনে যিটো বনাইছে তাক তেওঁলোকে ইউজ কৰিছে কাৰাগৰম পাছত, গতিকে তাত এতিয়ালৈকে আমি দেখা নাই যে তেনেকুৱা ধ্বংসলীলা আমাৰ চকুত পৰা নাই বা তেনেকুৱা কোনো খবৰো অহা নাই। কিন্তু যি ডিমা হাসাও য'ত খুব এনেকুৱাও নহয় যে কাৰাগৰম পাছৰ দৰে এনেকুৱা জটিলো নহয় তাত যিবিলাক আছে,
ইয়াত যেতিয়া হৈছে তাত কোনো শর্মা মেথড এপ্লাই করা আমার চকুটো পড়া নাই বা কোনেও কেতিয়াও কোৱা নাই, তেনেস্থলত আপুনি যিটো মেথড উলিয়াইছিল তাত কি কি কারণত কোড কোড এপ্লাই করা হয় সাধারণতে ইয়াতে কৰিব লাগিছিল? না, সেই মেথডৰ হেৰিটো হ'লগে মেইনলি ভূমিকম্প লৈ পেলাই কাৰবাৰ, ভূমিকম্প আৰু শ্লোপ ষ্টেবিলিটি। গতিকে এইটো যদি মানে এনালিচিছ কৰিছিলে তেতিয়াহ'লে তেওঁলোকে শর্মা মেথড ডেফিনেটলি ইউজ কৰিব পাৰিলে হেঁতেন যদি কৰা নাই। কিন্তু কৰাৰ পৰা বা নকৰাৰ পৰা বিশেষ হেৰি হোৱা বুলি মই নকওঁ। কথা হৈছে কি, এই যে এফেক্টবিলাক লৈছিলে নে নাই, এতিয়া ডিমা হাছাও কাছাৰ হিলছ বা হেৰি এতিয়া এটা আৰ্থকুৱেক জোন মানে ভেৰি হাই, এতিয়া 1897ৰ জুন মাহত বিৰাট ভূমিকম্প হৈছিলে, সেইটো বহুত মানুহে পাহৰিলে এতিয়া, এতিয়া নাই আৰু মনত। কিন্তু সেই বয়সৰ মানুহতো নাই, গতিকে কোনেও ক'ব নোৱাৰে যে মোৰ মনত আছে। কিন্তু খুব ডাঙৰ ভূমিকম্প হৈছিলে, এইটো মানে 1850 ভূমিকম্পৰ সমানে সমানে ডাঙৰ। সেই ভূমিকম্প হৈছিলে জুন মাহত, আকৌ যে নহ'ব কেতিয়াবা সেইটো কথা নহয়। গতিকে সেইটোৰ এফেক্ট লৈছিলে নে নাই হিচাপত, আৰু যদি নাই লোৱা তেতিয়া ভৱিষ্যত আছেই সন্মুখত কি হ'বগৈ, সেইবিলাক হিচাপ কৰা উচিত আছে। এতিয়া কৰিছেনে নাই এইটো গম নাপাওঁ। এতিয়া হেৰি হ'ল, কাটিছে, কাটাৰ লগে লগে শ্লোপ মানে এফেক্টেড হৈছে পিছফালে, কেতিয়াবা অকণমান জাষ্ট ওচৰতেই এফেক্টখিনি দেখা যায়, কেতিয়াবা বহুত দূৰলৈকে থাকে, মাইলছ বেকৱাৰ্ড। এই কিন্তু সেইবিলাক চাইনে নাচায় কোনোবাই হেৰি কৰিছে নাই, সেইটো এনালাইচিছ কৰা মানুহ, ডিজাইন কৰা মানুহ, তেওঁলোকৰ ওপৰত কথা, কৰিছেনে নাই সুধিব লাগিব কাৰোবাক যে কৰিছিলে নে নাই হেৰিটো এনালাইচিছ। সেইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয় আছে। আনকি টানেলসমূহ যি নিৰ্মাণ কৰা হৈছে, অৰ্থাৎ পাহাৰৰ যি সুৰংগ, পাহাৰ কাটি সুৰংগ বনোৱা হৈছে, আৰু সেই সুৰংগৰ সন্মুখত পুৰণি যি জাবৰ বা আৱৰ্জনা আহে জমা হৈছে, এইটোতো হ'ব লগা কাৰণ চাগে নাছিল। এনেই সুৰংগৰ হেৰিটোত কথা নাইকিয়া, টানেল ইজ একচুৱেলি কোৱাইট চেফ থিং, কিন্তু বৰষুণ যদি আহে, বৰষুণৰ পানীয়ে যিটো যিফালে ৰাস্তা পায় সেইফালে যাব, কোনেও কণ্ট্ৰল কৰি ৰাখিব নোৱাৰে। গতিকে যদি সুবিধা পায় সুৰংগৰ মাজেৰে যাব লাগে, পানীখিনি যাবগৈ, আৰু যাওঁতে যদি অকণমান শ্ল' হৈ যায় দুই লগত অহা বস্তু বাহানি তাতে এৰি থৈ পেলাই পানীখিনি গুচি যাব, বস্তুবিলাক ৰৈ যাব, সেই হ'লগৈ শিলৰ হেৰি গছ গছনি চব বস্তু তেনেকুৱা কথা। গতিকে সেইটো হেৰি কিয় হৈছে সেইটো কোনেও ক'ব নোৱাৰে, কিন্তু কথা হৈছে কি, যদি লগত অহা বস্তু শিল মাটি এৰি সেইবিলাক চব পানী এৰি থৈ যায়, যেতিয়া তাৰ স্পীড কমি যায়, যিটো স্পীডত আহে তাতকৈ কমিলেই সেইবিলাক এৰি থৈ পেলাই গুচি যায়, কিয়নো আৰু স্পীড নাথাকিলে নিব নোৱাৰে, গতিকে সি তাতে এৰিলে গ'ল। আমাৰ সাধাৰণ মানুহৰ কথা ভাগৰ লাগিছে, থল সেই একেটাই নদীৰো সেই একেটাই কথা, পানীৰো সেই একেটাই কথা, গতিকে ভাগৰটো সিহঁতৰ তাই আমাৰ নিচিনা নহয়, সিহঁতৰ নোৱাৰে আৰু তাতকে এৰি থৈ গ'লগৈ। এই সেইটোৱে হেৰি, কোনেও ক'ব নোৱাৰে কিহৰ কাৰণে এই চিন্তা কৰিলে, কিহৰ কাৰণে তাতে কৰিলে, কিন্তু মেইন হ'লগৈ যে আহি বৰষুণ পাহাৰ কটাৰ কাৰণে এই পাহাৰ ভাঙা চাৱা হেৰি এটা চান্স খুব বেছি হৈ গ'ল, আৰু য'তেই হেৰি গৈছে তাতে এফেক্ট কৰিছিল আৰু ভৱিষ্যতেও কৰিব, যেতিয়ালৈকে সেইটো আকৌ সেই নিচাৰ ইকুইলিব্ৰিয়াম আহি পেলাই নাপায়, সেইটো ইকুইলিব্ৰিয়াম পাবলৈ হয়তো 1000 বছৰ লাগিব পাৰে, তাতকৈ বেছি লাগিব পাৰে, কিন্তু নেচাৰ ইজ ট্ৰাইং টু এষ্টাব্লিছ ইকুইলিব্ৰিয়াম, চ' ইট উইল ডু ইট ইন চাম টাইম সামৱেৰ, কিন্তু ভৱিষ্যতত। সেইকাৰণে ডিজাইন কৰোঁতে সেইটো হেৰি কৰালে যাতে নহয়, হেৰিটো এফেক্টটো কজ আৰু এফেক্ট সেই দুটা মানে ভালকৈ ষ্টাডি কৰিব লাগে সদায়, চিভিল ইঞ্জিনিয়াৰিং বা যিকোনো ইঞ্জিনিয়াৰিঙতে কজ আৰু এফেক্ট, যে এইখিনিতে কাটিলে এফেক্ট কি হ'ব, আৰু নট ইমিডিয়েটলি বাট এভৰিৱেৰ। এটা এটা কথা, এটা প্ৰসংগ খুব বেছি আহিছে যে ব্ৰিটিছে সেই ঠাই সেই ঠাইটো অৰ্থাৎ ডিমা হাছাওত ৰেল লাইন নিৰ্মাণ কৰিছে ব্ৰিটিছে, অৰ্থাৎ আগতে কৰিছে, যিটো হাফলং ষ্টেচন আছিল সেই ষ্টেচনটোত কিন্তু তেনে ধ্বংসলীলা কেতিয়াও দেখা পোৱা যোৱা নাছিল, অৰ্থাৎ 150 বছৰ তেনেকুৱা ঘটনা ঘটা নাই। কিন্তু যি ভাৰতীয় ৰেলে
যি নতুনকৈ নিৰ্মাণ কৰিলে সেইটো কিন্তু তাৰ কেইবছৰমানৰ ভিতৰতে সেই ধ্বংসলীলা আমি দেখা পালো। অৰ্থাৎ ইয়াত নিৰ্মাণৰ কিবা বৈষম্য বা কিবা খেলি মেলি থাকিব পাৰে নেকি? যিটো মানে ৰেলৱে ষ্টেচন যে ধ্বংস হ'ল, সেইটো হ'লকে পানীৰ কাৰণে হোৱা বুলি ভাবিছো, হেৰিৰ কাৰণে নহয়, অন্য কাৰণে। পানী যে ইমান জোৰে আহিলে, গতিকে পানীৰ ৰাস্তাত যিকোনো বস্তু থাকিব চব ধুই লৈ পেলাই গুচি যাব, গতিকে ঘৰ ঘৰ যদি ৰাস্তাত পৰিছে ভাঙি গৈছে। ভাৰতীয় ৰেল নতুনকৈ নিৰ্মাণ কৰিছে, তেওঁলোকে ষ্টেচনটো বেলেগ ঠাইত বনাইছে আৰু ব্ৰিটিছৰ বেলেগ ঠাইত আছে। অৰ্থাৎ এই যে ছিলেকশ্যন, ছিলেকশ্যন অফ প্লেচ, অৰ্থাৎ ঠাই যিখিনি বাছনি কৰিলে তেতিয়া ক'ৰবাত কিবা হ'ব পাৰে নেকি? নহয়, আগতে তেনেকুৱা সিমান হেৰি নাই, গতিকে ইমান জোৰে পানী অহাৰ কথা নাছিলে, গতিকে নাহিছিলে, গতিকে বিল্ডিং ঠিকে আছে। এতিয়া হঠাতে ইমান বেছি বৰষুণ হৈ পেলাই পানী ইমান জোৰে আহি পেলাই আহি ৰাস্তাত যিটো ঘৰ পৰিছে, সেইটো ষ্টেচন, সেইটো সেইটো ভাঙি লৈ পেলাই গুচি গৈছিলে। সেইটো সেইটো মানে পানী অহা ষ্টেচনটো হৈ গ'ল। এক্সেক্টলি, মানে পানী অহাৰ ৰাস্তাত ষ্টেচন পৰিলে সেইটোৱে কথা, কিন্তু পানী যে আহিব সেইটো কথা ডিজাইন কৰা মানুহে ভাবিব লাগিছিলে, যে এইখিনিতে মই এইখিনিতে কৰিলো, গতিকে পানী যে আহিব সেইটো কথা জানিব লাগিছিলে, অন্তত হেৰি মানে এনালিচিছ ওলাব লাগিছিলে, ল'ব লাগিছিলে। আৰু যিটো ভূমিস্খলনৰ কথা আমাৰ ইয়াত হৈ আছে, বিশেষকৈ শ্বিলঙৰ অৰ্থাৎ মেঘালয়ৰ মাজেৰে যোৱা যিটো ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা হৈছে, তাতো ভূমিস্খলন হৈছে। অৰ্থাৎ যে পাহাৰ আছে, পাহাৰৰ পৰা মাটি বাগিল বাগৰি আহি ৰাস্তাটোত জমা হৈ যায়। অৰ্থাৎ যিটো আছিল শ্লপ, তেওঁলোকে এনালাইচিছ কৰোঁতে যিখিনি কাম কৰিব লাগিছিল, তেনেকুৱা সাৱধানতা নতুবা ষ্টাডি নকৰাৰ ফলত তেনেকুৱা হ'ব পাৰে। কোনো কাটামিলা কৰাৰ আগতে সদায় এই এনালিচিছ কৰা দৰকাৰ। আনকি অকণমান সৰু ঘৰ এটাৰ কাৰণে মানুহে যেতিয়া হেৰি পাহাৰ কাটে, লাগে কেইদিনলৈকে, এমাহকে পিছত, এবছৰৰ পিছত, দুবছৰ দেখা যাব যে শ্লপ ভাঙি পেলাই আহিলেই। তাৰ কাৰণ সেই এনালিচিছ যে কৰা নাই, যে এইটো কাটাৰ কাৰণে কি হ'ব, সেই সেই হেৰিটো মানে নাভাবিলেই বহুত গণ্ডগোল লাগে। সাধাৰণতে এনেই সৰু সুৰা কামত আমাৰ ঘৰত দুই ফুট ওখকৈ হেৰি এটা কাটিলে ঠিক আছে, কিন্তু কাটি চিধা কৰি কাটি দিলেই দুদিনৰ পিছত দেখা যাব, আৰু যদি ৰাস্তাত যদি পানী আছে কথা নাই, সেইটো যাবই। সেইটো এটা ডাঙৰ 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 কথা। অৰ্থাৎ টেকনলজিৰ অভাৱ নাই, অৰ্থাৎ এনেকুৱা ক্ষেত্ৰতে যিকোনো ক্ষেত্ৰতে টেকনলজিৰ অভাৱ নাই, কিন্তু সেই টেকনলজি কিমান ধৰণে ভালকৈ ব্যৱহাৰ কৰা হৈছে তাৰ ওপৰতে নিৰ্ভৰ কৰে, নহয় জানো? অৰ্থাৎ এনেকুৱা ঠাইত আমাৰ পথ নিৰ্মাণ হওক, ৰেলপথ নিৰ্মাণ হওক, তাত টেকনলজিৰ কোনো সাধাৰণতে অভাৱ নাই, যিটোৱে আমাক সুৰক্ষা দিব পাৰে। কিন্তু প্ৰকৃত অৰ্থত অৰ্থাৎ তেখেতক যিটো ভাৱে কৰিব লাগে সেইভাৱে নকৰাৰ ফলতে এনেকুৱা হোৱাৰ সম্ভাৱনা বা আশংকা থাকি যায়, নহয় জানো? কথাটো সেইটোৱে যে মানে ডিজাইন কিবা এটা বস্তু বনোৱাৰ আগতে ডিজাইন কৰিব লাগে, ডিজাইন কৰাৰ আগতে কজ এণ্ড এফেক্ট বস্তুটো সদায় এনালিচিছ কৰিব লাগে, যে এইখিনিতে কৰিলে কি হ'ব, সেই সেই এনালিচিছটো কৰিব লাগে, যিমান সৰু কামেই নহওক সদায় কৰিব লাগে। এইটো নকৰিলে এই বিপদ, আৰু এই যেতিয়া খুব আনপ্লেন হেৰি হয় এই কাম কৰিব আৰম্ভ কৰে ডাঙৰ হেৰিত, এই তেতিয়া এই চব প্ৰব্লেম হয়। এতিয়া এইটো জাষ্ট পানীৰ কাৰণে হৈছে, এই পানীৰ লগতে যদি আজি আকৌ ভূমিকম্প এটাও হয় সেইখিনিতে, আৰু হ'বৰ চান্স খুবেই আছে, তেতিয়াহ'লে কি হ'ব সেইটো ভাবিব লাগিব। সেই ইম্পেক্টৰ ষ্টাডি আগতে হ'ব লাগে, সেইটো সেইটোৱেই ষ্টাডি গোটেইখিনি কৰিব লাগিব, নকৰিলে ক'ৰ পৰা হ'ব। এনেই কিবা এটা প্ৰজেক্ট হাতত লৈ পেলাই যায়, ঠিক আছে মোৰ পইচা আছে, তেওঁলোকে সেইখিনি কাটি পেলাই যা গৈ বুলি পেলাই পঠিয়াই দিলে নহয়। তাৰাকৰণ পাছত যিটো ব্যৱহাৰ কৰা হৈছে সেই সন্দৰ্ভত
মেথডৰ ভুলতকৈ ভুল হ'ব যিটো ডাটা দিয়া যায় মেথড ইউজ কৰিবৰ কাৰণে সেই ডাটাখিনিত ভুল থাকে। সেইটো ভেৰি ইজি মানে সেইটো সদায় আৰু কম্পিউটাৰৰ লগত সেইটো খুব বেছি প্ৰব্লেম যে এনেই টি আছে ডাটা আছে নে নাই নোচোৱাকৈ কিবা এটা মনৰ পৰা ভাবি পেলাই দিলে এইটো ৰিজাল্ট এটা পাব কিন্তু ৰিজাল্টৰ মিনিং কি সেইটো কথা বুজি বুজি নাপায়। সেইটোৱে আজিকালি প্ৰব্লেম কম্পিউটাৰৰ। চীনে যিটো নিৰ্মাণ কৰিছে কাৰাকৰম পাছত তাত যিটো ৰাস্তা বনাইছে আপোনাৰ মেথডটো ইউজ কৰিছে তাত সেইটো অভিজ্ঞতা অলপ ক'ব নেকি কেনেধৰণে কি কৰিছে? নহয় কি কি কৰিছে তেওঁ ক'ব নেকি মানে হেৰি মোৰ মেথডৰ বিষয়ে মানে কাৰাকৰম মেথডৰ বিষয়ত ক'বলগীয়া বিশেষ একো নাই। এইটো আগতেও বহুত বাৰ কৈছো এইটো হ'লে ভূমিকম্পৰ কাৰণে শ্লোপ ডিজাইনৰ যিটো কথা মেইনলি ফৰ ডেম ডিজাইন আৰ্থ ডেম ডিজাইন সেইটো কাৰণত এইটো ইউজ হয় মেইনলি। কিন্তু শ্লোপ যিকোনো শ্লোপতে সেইটো কামত আহে য'তে শ্লোপৰ কাম আছে তাতে এই ভূমিকম্প আৰু শ্লোপ থাকিলে সেইটো মেথড ইজিলি কামত আহিব। এতিয়া চাইনিজবিলাকে খুব ইউজ কৰে এইটো মেথড আমাৰ আমাৰ মানে ইউএছটোতকৈ চাইনিজবিলাকৰ হেৰিটো খুব বেছি সিহঁতে খুব বেছিকৈ ইউজ কৰে আৰু সেইকাৰণে কাৰাকৰম হাইৱেত সেইটো মেথড ইউজ কৰিছে সিহঁতে আৰু ইউজ কৰাৰ কাৰণে সিহঁতে হয়তো ভাল ৰিজাল্ট পাইছে সেইটো কিন্তু অন্য মেথড ইউজ কৰিলেও ভাল মেথড পালেহেঁতেন হয়তো কিন্তু সিহঁতে সেইটো মেথড বেছিকৈ ইউজ কৰে। নিৰ্মাণ কৰিব লাগিছিল নিৰ্মাণৰ সময়ত যিটো তেওঁলোকে ব্যৱহাৰ কৰিব লগা হৈছিল সেইটো তেওঁলোকে ব্যৱহাৰ নকৰে বা উচিত ধৰণে নকৰে এই দুটাই কথা নহয় জানো? এতিয়া বস্তুটো কাৰেকশ্যন প্ৰচিডিউৰ মানে যে এতিয়া হৈছে গতিকে কি কেনেকে তাক ঠিক কৰিব পাৰি এইটো আকৌ বেলেগ ধৰণে এনালিচিছ কৰিব লাগিব। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে সেই মই যে ক'লো কিবা ডিজাইন কৰিব লাগিলে ডেটা লাগে ডাটা পাব লাগিব গতিকে কোনোবাই হেৰি কৰি কিন্তু সাধাৰণতে এই চিভিল ইঞ্জিনিয়াৰিঙৰ কামত ফাঁকি দিয়া কথাটো অলপ বেছি গতিকে ডিজাইনৰ সময়ত ডাটা নিবিচাৰি পেলাই এনেও চিনি মাতি সেই তেনেকুৱা গতিকে একেধৰণে ৰিজাল্ট পাম সেইখিনি পেলাই তেনেকে থৈ দিলেও কেতিয়াবা গণ্ডগোল লাগে। নিৰ্মাণকাৰী সংস্থান অথবা চৰকাৰক আপুনি কিবা পৰামৰ্শ আগবঢ়াব নেকি এই ক্ষেত্ৰত কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগে? নহয় চৰকাৰৰ মেইন হেৰি হ'ল যে তেওঁলোকে ক'ব লাগে প্ৰপাৰ এনেই প্ৰজেক্ট এটা লৈ পেলাই তৎক্ষণাতে শেষ কৰিবলৈ কোনো দৰকাৰ নাই প্ৰপাৰ ডিজাইন প্ৰপাৰ এনালিচিছ কৰা উচিত এইখিনি সদায় ভাবিব লাগে। এইটো চৰকাৰেতো নিজে কৰিবলৈ নাযায় চৰকাৰ বহি থকা মানুহবিলাক যিবিলাক ডিজাইন এনালিচিছ ইঞ্জিনিয়াৰ সিহঁতৰ কাম হ'লগৈ এইটো ইঞ্জিনিয়াৰ যেতিয়া আহি পেলাই সেই ইঞ্জিনিয়াৰ তৎক্ষণাতে বোলে আজিয়ে কৰিম বুলি পেলাই একেদিনাখনে চুইচ কৰিবলৈ বহিলে তেতিয়া নহয়। হয় আপোনাক বহুত বহুত ধন্যবাদ জনাইছো এখানে যেটা আমার সমস্যা অর্থাৎ ডিমা হাসাও বা স্লপ যেটা কাটে বা তাতে এতলিয়া অঞ্চল থাকে পাহাড়ত তাত কি ধরনের ব্যবহার করব লাগে অথবা কি ধরনের সাবধানতা অবলম্বন করব লাগে নির্মাণ কার্য সংস্থা এর বাবদ আপনি কলে আমাক বহুত বহুত ধন্যবাদ জনাইছো। থ্যাংক ইউ।